বৰপেটা জিলাৰ বাঘবৰ সমষ্টিৰ অন্তৰ্গত বাঘমৰা চৰগাঁও পঞ্চায়তৰ 1 নং বাঘমৰাত 1991 চনৰ পৰা জলজলি নদীৰ গৰা খহনীয়াই ইতিমধ্যে কেইবাশ পৰিয়াল বিঘাই বিঘাই কৃষিভূমি নদীৰ বুকুত জাহ যোৱাৰ পৰিপ্ৰেক্ষিতত খহনীয়া প্ৰতিৰোধৰ বাবে বিভিন্ন দল সংগঠনে দাবী জনাই আহিছে যদিও ৰজাঘৰীয়াৰ সুদৃষ্টি নপৰাত আন্দোলন বিফল হৈছে। কিন্তু বাঘবৰৰ 72 নং বাঘমৰা চৰগাঁও পঞ্চায়ত সভানেত্ৰী আকলিমা খাতুনৰ প্ৰচেষ্টাত বিধায়ক চেয়াৰমেন আলী আহমেদৰ সুদৃষ্টিত ইণ্টাৰেষ্ট ফাণ্ডৰ পৰা 6 লাখ টকা ব্যয় সাপেক্ষে বাঁহেৰে নদীৰ গৰা খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণৰ কামত শুভ উদ্বোধন কৰে। উদ্বোধনী অনুষ্ঠানত পঞ্চায়তৰ কেইবাগৰাকী সদস্য, নিৰ্মাণ কমিটিৰ সভাপতি আৰু অঞ্চলটোৰ বহুকেইজন মুখ্যাল ব্যক্তি উপস্থিত থাকি নেদেখাজনৰ ওচৰত সামূহীয়া প্ৰাৰ্থনা জনায়। লগতে অঞ্চলটোৰ ৰাইজে এনে পদক্ষেপ ভূয়সী প্ৰশংসা কৰে। চাওক, আজি আমি নদী বান্ধৰ কামখন উদ্বোধন কৰিলোঁ। সেইখিনিতে আমি 6 লাখ টকামান ধৰিছোঁ ইণ্টাৰেষ্টৰ ফাণ্ডৰ পৰা। গতিকে আমি 1 মাহৰ ভিতৰতে কামখিনি কৰিম আৰু আমাৰ ৰাইজৰ যাতে উপকাৰ হয় এইখিনি আশা ৰাখি আমি আজি কামখন কৰিলোঁ। গাঁওখনৰ নাম বুলি কয়। আমাৰ বহুত ক্ষতি হৈছে, মানে নাইৰ্চৰখন পাৰ হৈ যায় বহুতখিনি ক্ষতি হৈছে। গতিকে মই আশা কৰিছোঁ আমাৰ এই কামৰ ক্ষেত্ৰত কামখিনি কৰাৰ ফলত যাতে ৰাইজৰ উপকাৰ হয় এইখিনি আশা কৰি আমি এই কামখন উদ্বোধন কৰিছোঁ। আমাৰ ভৱানেত্ৰী আৰু এই আমাৰ বিধায়ক মহোদয়ে যিটো পদক্ষেপ লৈছে আমি উপকৃত হ'ম বুলি আশা ৰাখিছোঁ। আৰু ভৱানেত্ৰী মহোদয়ক মই অনুৰোধ ৰাখিম আজি আপোনালোকৰ যোগেদি যাতে আমাৰ যিখিনি ক্ষতি হৈছে বাঘমৰা মিছনচৰত আৰু আগন্তুক দিনত তাতে এই কৃষিজীৱী মানুহখিনি ক্ষতি নহয় এই আশা কৰি আমাৰ নামত আমি বান্ধৰ কাম আজি কিমান দিনত শেষ হ'ব কামটো? কামটো আমি অনুৰোধ কৰিম যে 15 দিনতে যাতে শেষ কৰা যায়, দিনে ৰাতিয়ে কাম কৰি। কিন্তু বাৰিষাৰ দিন আহি আছে, পানী বাঢ়িব পাৰে নদীত, যাৰ কাৰণে আমাৰ সমানিত্য পদক্ষেপটো লৈছে। আমি ৰাজহুৱাভাৱে তেখেতক সহযোগিতা কৰিম। ইতিমধ্যে এই নদীত কিমান পৰিয়াল যা গৈছে? মাটি ইতিমধ্যে যা গৈছে প্ৰায় 3-4 হাজাৰ বিঘা ভূমি মাটি নদীত যা গৈছে আৰু কমচে কম 1 হাজাৰ পৰিয়াল গৃহহীন হৈছে। আৰু যদি জলদি আমাৰ এইটো প্ৰটেকশ্যন নহয় দেখা গৈছে 1 নম্বৰ বাঘমৰা আৰু মিছনচৰত 1 হাজাৰ পৰিয়াল আৰু গৃহহীন হোৱাৰ এটা আশংকা দেখা গৈছে। এই বান্ধৰ পৰা উপকৃত হ'ব বুলি ভাবে এটা আমি আশা কৰিছোঁ। এইটো ওপৰৱালাই জানে, আমাৰ আশা যে এই বান্ধত আমি উপকৃত হ'ম। নগৰবেৰাৰ পৰা সাজাদ কবিৰৰ ৰিপৰ্ট, মাই নিউজ এনি।